হ্যালো ষ্টুডেণ্টছ, আজিৰ ভিডিঅ'টোত লৈ আহিছোঁ তিনিটাকৈ ভাল খবৰ। প্ৰথম ভাল খবৰটো হৈছে যিসকল ছাত্ৰ ছাত্ৰী ক্লাছ নাইনৰ পঢ়ি আছে তেওঁলোকক দিয়া হ'ব একোখনকৈ চাইকেল। কিন্তু ইয়াতে বেয়া খবৰটো হৈছে যে যিসকল ছাত্ৰ ছাত্ৰী চৰকাৰী স্কুলত পঢ়ি আছে তেওঁলোকেহে পাব এই চাইকেল। তো যিসকল প্ৰাইভেটত পঢ়ি আছে তেওঁলোকে কিন্তু এই চাইকেল নাপায়। দ্বিতীয় ভাল খবৰটো হৈছে যে যিসকল ছাত্ৰীয়ে 60% পাইছে হায়াৰ ছেকেণ্ডেৰী এক্সামত আৰু যিসকল ছাত্ৰই 75% পাইছে তেওঁলোকে পাব একোখনকৈ স্কুটি। আগৰবাৰৰ দৰে হায়াৰ ছেকেণ্ডেৰীত যিসকল ছোৱালীয়ে 60% এণ্ড এবভ পাব, 60% বা তাতকৈ বেছি নম্বৰ পাব, তেওঁলোকক স্কুটি দিয়াৰ, আৰু ল'ৰাৰ ক্ষেত্ৰত যোনে 75% বা তাতকৈ ওপৰৰ মাৰ্কছ পাব তেওঁলোকক স্কুটি দিয়াৰ কাৰণে সিদ্ধান্ত লৈছে। তো থাৰ্ড ভাল খবৰটো অকল ছাত্ৰসকলৰ বাবে ছাত্ৰীসকলৰ কাৰণে নহয়, কাৰণ ছাত্ৰসকলে পাইছে এতিয়া ন্যায়, কিন্তু ছাত্ৰীসকলৰ কাৰণে হ'ল এতিয়া অন্যায়। মানে কি হ'ল যে বহুতো ছাত্ৰই কি কৰে, কমেণ্ট কৰে যে ছাৰ 75% পালেহে আমি স্কুটি পাওঁ, ছোৱালীখিনিয়ে দেখোন 60% পালেই পায়। কিন্তু সেই বৈষম্য দূৰ কৰি অহা বছৰৰ পৰা কি কৰা হ'ব, ছাত্ৰ ছাত্ৰ দুয়োজনে কি কৰিব লাগিব, 75% পাব লাগিব, তেতিয়াহে তেওঁলোকে একোখনকৈ স্কুটি লাভ কৰিব। ছাত্ৰ ছাত্ৰীৰ মানদণ্ড আৰু ভাল হয় আৰু তেওঁলোকে বেছি প্ৰতিযোগিতাত নামে, সেইটো লক্ষ্য ৰাখি অহা বছৰৰ পৰা 75% এবভত ছাত্ৰই হওক বা ছাত্ৰীয়ে হওক, ল'ৰাই হওক বা ছোৱালী হওক, সকলোকে 75% এবভতে দিব। এই বছৰ কিন্তু 60% গাৰ্লছ এণ্ড 70% বয়জৰ ক্ষেত্ৰত থাকিব, কিন্তু অহা বছৰৰ পৰাই ল'ৰা আৰু ছোৱালী সকলোৰে ক্ষেত্ৰতে 75% মানে ধৰা হ'ব যে 75%। তো এইখিনি আছিল আজিৰ ভিডিঅ'ত ক'বলগীয়া। কোনটো আপডেট তোমালোকৰ বেছি ভাল লাগিল কমেণ্ট বক্সত জনাব নাপাহৰিবা। তো আজিৰ ভিডিঅ'তে শেষ কৰিলোঁ। কি পচিম কেলাৰ।